সংসদৰ এথিক্স কমিটিৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰি এথিক্স কমিটিৰ পৰা বাহিৰ ওলাই আহিল সাংসদ মহুৱা মৈত্ৰ। অকল সাংসদ মহুৱা মৈত্ৰই নহয়, সেই কমিটিৰ পৰা বাহিৰ হৈ ওলাই আহিল এথিক্স কমিটিত থকা দুই সদস্যও। সেই সদস্য দুগৰাকী হ'ল বি এছ পিৰ সাংসদ দানিছ আলি আৰু জে ডি ইউৰ সাংসদগৰাকী। আটাইকেইজন একেলগে এথিক্স কমিটিৰ পৰা বাহিৰ হৈ আহি বাহিৰত হুলস্থুল পৰিৱেশৰ সৃষ্টি কৰে আৰু সেই দৃশ্য বন্দী হয় সাংবাদিকৰ কেমেৰাত। রাত মে কিসে বাত করতে ক্যা বাত করতে ইয়ে চেয়ারম্যান পুছে গে তৃণমূলৰ সাংসদ মহুৱা মৈত্ৰই এথিক্স কমিটিৰ পৰা বাহিৰ হৈ ওলাই আহি উত্থাপন কৰে গুৰুতৰ অভিযোগ যে এথিক্স কমিটিয়ে নুসুধিবলগীয়া প্ৰশ্ন তেখেতক সুধিছে। তাৰ উপৰি এথিক্স কমিটিৰ সদস্য অন্যতম সদস্য দানিছ আলিয়েও গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপন কৰে এথিক্স কমিটিৰ বিৰুদ্ধে। কিন্তু অতি আচৰিত যে সেই এথিক্স কমিটিকে আছিল দানিছ আলি। কিন্তু মহুৱা মৈত্ৰ এথিক্স কমিটিলৈ যাব লগা হ'ল কিয়? সততে এথিক্সৰ সন্দৰ্ভত গুৰুত্বৰ বিষয় উত্থাপন কৰি অহা তৃণমূলৰ সাংসদ মহুৱা মৈত্ৰ নিজেই সন্মুখীন হ'ব লগা হ'ল পাৰ্লামেণ্টৰ অৰ্থাৎ সংসদৰ এথিক্স কমিটিৰ সন্মুখত। অৰ্থাৎ তেওঁ কি এথিক্স ভংগ কৰিছে? এথিক্স ভংগ নকৰা হ'লে এথিক্স কমিটিৰ সন্মুখত হাজিৰ হোৱাৰ কোনো প্ৰশ্নই নাহে। এই সকলো অভিযোগৰ আৰম্ভণি হয় বিজেপি সাংসদ নিশিকান্ত দুবে অৰ্থাৎ নিশিকান্ত দুবেই উত্থাপন কৰা এক গুৰুতৰ অভিযোগক কেন্দ্ৰ কৰি। বিজেপি সাংসদগৰাকীয়ে সাংসদ মহুৱা মৈত্ৰৰ বিৰুদ্ধে কি অভিযোগ উত্থাপন কৰিছিল? বিজেপি সাংসদ নিশিকান্ত দুবেৰ অভিযোগটো আছিল অতি গুৰুতৰ। তেখেতৰ স্পষ্ট অভিযোগ আছিল যে লোকসভাৰ পৰ্টেল লগ অন কৰা হৈছে ডুবাইত। অৰ্থাৎ ডুবাইত কোনে খুলিলে লোকসভাৰ পৰ্টেল? লোকসভাৰ পৰ্টেলৰ সেই আই ডি থাকে সাধাৰণতে সাংসদসকলৰ ওচৰত। তদন্ত কৰি গম পোৱা গ'ল যে সেই আই ডিটো আছিল তৃণমূলৰ সাংসদ মহুৱা মৈত্ৰ। অৰ্থাৎ মহুৱা মৈত্ৰ কিন্তু সেই সময়ছোৱাত ভাৰততে আছিল। তেনেহ'লে মহুৱা মৈত্ৰৰ জৰিয়তে সেই আই ডি আৰু পাছৱৰ্ড ব্যৱহাৰ কৰি ডুবাইত কোনে খুলিলে লোকসভাৰ পৰ্টেল? বিজেপি সাংসদ নিশিকান্ত দুবেৰ এই অভিযোগৰ পিছতে দেশৰ ৰাজনৈতিক মহলত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হয় আৰু তাৰ লগতে লোকসভাৰ যি প্ৰাইভেচি, লোকসভাৰ যি গুৰুত্বপূৰ্ণ তথ্য চুৰ হোৱাৰ এক গুৰুতৰ অভিযোগ উত্থাপন হোৱাৰ লগতে ৰাজনৈতিক ক্ষেত্ৰখনত হুলস্থুলৰ সৃষ্টি হয়। তাৰ পিছতে গোটেই ঘটনা অন্য মোৰ লয়। তৃণমূলৰ সাংসদ মহুৱা মৈত্ৰই প্ৰকাশ কৰে যে তেওঁ তেখেতৰ আই ডি আৰু পাছৱৰ্ড দিছিল দৰ্শন হীৰানন্দানী নামৰ এজন ব্যৱসায়ীক। দৰ্শন হীৰানন্দানীয়ে পিছত স্পষ্ট কৰি দিয়ে, এথিক্স কমিটিৰ সন্মুখত স্পষ্ট কৰি দিয়ে যে তেওঁ খুলিছিল মহুৱা মৈত্ৰৰ আই ডি আৰু পাছৱৰ্ড ব্যৱহাৰ কৰি লোকসভাৰ পৰ্টেল। আৰু নিশিকান্ত দুবে অকল সেই কথা, সেই অভিযোগ উত্থাপন কৰিয়েই ক্ষান্ত থকা নাছিল। তেখেতে স্পষ্টভাৱে উত্থাপন কৰিছিল এই অভিযোগ যে সাংসদ মহুৱা মৈত্ৰই ধন লৈ লোকসভাত প্ৰশ্ন উত্থাপন কৰে আৰু ধন লৈ লোকসভাত প্ৰশ্ন বাতিলো কৰে। অৰ্থাৎ সাংসদ মহুৱা মৈত্ৰই আনৰ পৰা ধন লৈ আদানী গ্ৰুপৰ বিৰুদ্ধে প্ৰশ্ন সোধে। অৰ্থাৎ দামী দামী লিপষ্টিক, দামী দামী বেগ, আইব্ৰো, এই সকলো
আন লোকৰ পৰা লৈ মহুয়া মৈত্ৰই লোকসভাত প্ৰশ্ন উত্থাপন কৰা বুলিও অভিযোগ উত্থাপন কৰা হৈছে। দৰ্শন হীৰানন্দনী অৰ্থাৎ ব্যৱসায়ী দৰ্শন হীৰানন্দনীৰ পৰাও ঠিক তেনেধৰণৰ উপহাৰ লৈছিল মহুয়া মৈত্ৰই। মহুয়া মৈত্ৰই যিদিনা প্ৰকাশ কৰিছিল যে তেওঁৰ আই ডি পাছত দৰ্শন হীৰানন্দনীক দিছে, তাৰ পিছতে গোটেই ঘটনা অধিক গৰম হৈ পৰে, ৰাজনৈতিক ক্ষেত্ৰখন অধিক উত্তপ্ত হৈ পৰে। এই সকলো কাণ্ডত, এই সকলো ঘটনাত ঘিউ ঢালিবলৈ ৰৈ আছিল অনন্ত জয় দিহাদ্ৰাই। অনন্ত জয় দিহাদ্ৰাই হ'ল উচ্চতম ন্যায়ালয়ৰ উকিল অৰ্থাৎ অধিবক্তা। কিন্তু তেওঁ কিয় জড়িত হৈ পৰিল এই সমগ্ৰ ঘটনাক্ৰমত? এই সন্দৰ্ভত সাংসদ মহুৱা মৈত্ৰই নিজেই প্ৰকাশ কৰিছে অনন্ত জয় দিহাদ্ৰাই হ'ল মহুৱা মৈত্ৰৰ এক্স বয়ফ্ৰেণ্ড। আনকি সাংসদ মহুৱা মৈত্ৰই এইবুলিয়ে উল্লেখ কৰিছে যে অনন্ত জয় দিহাদ্ৰাইক জিল্টাৰ এক্স বুলি প্ৰকাশ কৰিছে। অৰ্থাৎ এই শব্দ দুটাৰ অৰ্থ এইটোৱে যে যেতিয়া তেওঁলোকৰ সম্পৰ্কত ফাট মেলে, তাৰ পিছতে অনন্ত জয় দিহাদ্ৰাইয়ে এই ঘটনা অৰ্থাৎ যিমান পাৰে মহুৱা মৈত্ৰৰ বিৰুদ্ধাচৰণ কৰিবলৈ আৰম্ভ কৰে। অৰ্থাৎ মহুৱা মৈত্ৰৰ অভিযোগ যে জ্বলন পূৰণত অৰ্থাৎ বিৰহ বিচ্ছেদত থাকি অনন্ত জয় দিহাদ্ৰাইয়ে এনে কাম কৰিছে। কিন্তু অনন্ত জয় দিহাদ্ৰাইয়ে এই ক্ষেত্ৰত লোকসভাৰ এথিক্স কমিটিক বিভিন্ন তথ্য প্ৰমাণো দাখিল কৰে। আৰু দৰ্শন হীৰানন্দনী আছিলে, দৰ্শন হীৰানন্দনীও এথিক্স কমিটিৰ আগত আহি সকলো তথ্য প্ৰকাশ কৰে। তাৰ পিছতে এথিক্স কমিটিয়ে মহুৱা মৈত্ৰক এথিক্স কমিটিৰ সন্মুখত হাজিৰ হ'বলৈ সমন জাৰি কৰে বা জাননী জাৰি কৰে। কিন্তু মহুৱা মৈত্ৰই এথিক্স কমিটিৰ সন্মুখত হাজিৰ হোৱাৰ বাবে 5 নৱেম্বৰৰ পিছত যিকোনো এদিন সময় বিচাৰে। কিন্তু এথিক্স কমিটিয়ে মহুৱা মৈত্ৰৰ সেই আবেদন নাকচ কৰি স্পষ্ট কৰি দিয়ে যে 2 নৱেম্বৰৰ ভিতৰত তেওঁ এথিক্স কমিটিৰ ওচৰত হাজিৰ হ'ব লাগে। সেই মৰ্মে তৃণমূলৰ সাংসদ মহুৱা মৈত্ৰই আজি অৰ্থাৎ 2 নৱেম্বৰত এথিক্স কমিটিৰ সন্মুখত হাজিৰ হয়। দুপৰীয়া প্ৰায় 12 বজাৰ লগে লগে 12 বজাৰ ভিতৰত মহুৱা মৈত্ৰই এথিক্স কমিটি অৰ্থাৎ পাৰ্লামেণ্টৰ এথিক্স কমিটিত হাজিৰ হয়। আৰু তাৰ পিছত প্ৰায় 4 ঘণ্টা ধৰি বিভিন্ন প্ৰশ্নোত্তৰৰ পিছত তেওঁ হঠাতে দুই সহযোগী সাংসদ দানিছ আলী আৰু জে ডি ইউৰ সাংসদগৰাকীক লগত লৈ তাৰ পৰা বাহিৰ হৈ ওলাই আহে আৰু বাহিৰত হুলস্থলীয়া পৰিৱেশৰ সৃষ্টি কৰে যে এথিক্স কমিটিয়ে নুসুধিবলগা প্ৰশ্ন সুধিছে। আনকি স্পষ্ট ভাষাত প্ৰকাশ কৰিছে যে ৰাতি মহুৱা মৈত্ৰই কাৰ লগত কথা পাতে সেই সন্দৰ্ভতো প্ৰশ্ন উত্থাপন কৰিছে। দানিছ আলীয়ে স্পষ্টভাৱে কৈছে যে এয়া এথিক্স কমিটিয়ে এথিক্স ভংগ কৰা প্ৰশ্ন সুধিছে মহুৱা মৈত্ৰৰ। এই এথিক্স কমিটি অৰ্থাৎ 15 জনীয়া এথিক্স কমিটিত আছে কোন কোন? 6 গৰাকী সদস্য হ'ল বিজেপিৰ অধ্যক্ষ সৈতে, 4 গৰাকী সদস্য কংগ্ৰেছৰ, শিৱসেনাৰ পৰা আছে 2 গৰাকী সদস্য, CPIM, BSP আৰু JDUৰ পৰা আছে 1 জনকৈ সদস্য। এথিক্স কমিটিৰ বিৰুদ্ধে মহুৱা মৈত্ৰই এই গুৰুতৰ অভিযোগ উত্থাপন কৰাৰ পিছত এথিক্স কমিটিয়ে কি সিদ্ধান্ত লয় সেয়া হ'ব গুৰুত্বপূৰ্ণ। এথিক্স কমিটিৰ এনেধৰণৰ প্ৰতিবেদনে কিবা কামত আহিব পাৰে নেকি বা মহুৱা মৈত্ৰৰ বিৰুদ্ধে কিবা শাস্তি হ'ব পাৰে নেকি? যদি মহুৱা মৈত্ৰৰ দোষ প্ৰতীয়মান হয় অৰ্থাৎ অভিযোগ প্ৰতীয়মান হয় তেনেহ'লে এথিক্স কমিটিয়ে এখন প্ৰতিবেদন অধ্যক্ষ ওম বিৰলাৰ হাতত দাখিল কৰিব আৰু ওম বিৰলাই সেই প্ৰতিবেদন দাখিল কৰিব লোকসভাত। লোকসভাই এই সন্দৰ্ভত ব্যৱস্থা গ্ৰহণ কৰিব পাৰিব। যদি বিৰোধী সাংসদসকলে লোকসভাত হুলস্থুল কৰি অচল কৰি দিয়ে তেতিয়াহ'লে অধ্যক্ষ ওম বিৰলাই নিজাববীয়াকৈ হ'লেও মহুৱা মৈত্ৰৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব পাৰিব। এয়া হ'ল সংসদৰ নীতি বা নিয়ম বা বিধি। এথিক্স কমিটিৰ আজিৰ যি শুনানি, সেই শুনানি কি মোৰ লয় সেয়া হয়তো সময়ত প্ৰকাশ হ'ব। কিন্তু মহুৱা মৈত্ৰৰ দিন যে বৰ ভালে চলা নাই সেইটো কিন্তু নিশ্চিত। আপ থোড়ে দানিছ ভাই বতা